Hello viewers, এতিয়া আমি শিকিম lesson 1 ৰে আমাৰ class 2 2.6 যেটো আমাৰ border আৰু page color ইয়াত শিকি আমাৰ complete হ'ব। নে ফাৰ্স্ট এতিয়া আমি কি কৰিম ফাৰ্স্ট আমাৰ কি আছে ইয়াত page খন আমাৰ আমি যদি চাও লক্ষ্য কৰিলে দেখি পাম যে page খন আমাৰ কি আছে এখন page খন আমাৰ landscape আছে মানে পথালিকা আছে page খন এখন তা মই এতিয়া পথালি কেনেকৈ কৰিম মোৰটো page খন পথালি নাই তো পথালি কৰিবলৈ হলে ফাৰ্স্ট মই Jump page layout next orientation dot to click কৰিলে হ'ব অপচন টো খুলি আহিব এটো ল্যান্ডস্কেপ এতিয়া মোৰ এটো ল্যান্ডস্কেপ হৈ গ'ল মই যদি জুম আউট কৰি চাও -2 প্ৰেছ কৰো এটো মোৰ ল্যান্ডস্কেপ হৈ গ'ল এতিয়া নেক্সট মই বৰ্ডাৰ লগাম পেজ বৰ্ডাৰত গলো এতিয়া মই এটো কি কৰিম বক্স ললো বক্সত এটো ক্লিক কৰিম নেক্সট এটো আৰ্টত লাগে মোৰ এটো এতিয়া মই এটো চাই লম যদি ইয়াত এটো ওপৰতে লৈছে কিছুমান এটো বিচাৰিবলগীয়া হ'ব পাৰে তো এটো নেক্সট তো কৰি পেলাই নেক্সট এটো স্ক্ৰল কৰি চালেও হৈ যাব এতিয়া মই এটো কি কৰিছো এই বৰ্ডাৰটো ললো এতিয়া এটো হিচাপত মোৰ আহিব তো এটো মই ওকে কৰিছো হৈ গ'ল এটো মোৰ বৰ্ডাৰ নেক্সট এতিয়া মই কি কৰিম ইনসাৰ্টত যাব লাগিব ইনসাৰ্টত গলো ইনসাৰ্টত তে শেপস ইনসাৰ্টত আমাৰ কি কাম হয় ড্ৰয়িং কাম হয় মই আগৰ ভিডিঅত কোৱা হৈছে যে ইনসাৰ্টত আমাৰ কি কাম হয় ড্ৰয়িং শেপ পিকচাৰ ক্লিপাৰ টেবল এবোৰ কাম হয় আমাৰ হৈ গ'ল এতিয়া মই কি কৰিম এটো শেপস ড্ৰ কৰিম শেপস টো এটো ডট ক্লিক কৰিম ৰেক্টেংগল টো লৈ লম হৈ গ'ল এটো ড্ৰ কৰোতে খালি লেফট ক্লিক টো প্ৰেছ কৰি আমি থব লাগিব এই দিলে নহব ক্লিক টো কৰি পেলাই এটো মই এনেকে ক্লিক টো কৰি এই দিলে নহব মোৰ এনেকুৱা মিস্টেকস কিছুমান হৈ যাব এতিয়া মই এটো ডাইৰেক্ট কি কৰিম লেফট ক্লিক প্ৰেছ কৰি পেলাই এই দিলো এনেকুৱা হ'ব তো এটো মই এনেকে কৰিলে নহব তো মই কি কৰিম কাটি লম হৈ গ'ল আকৌ ইনসাৰ্টত যাম ইনসাৰ্টত যোৱাৰ পাছত শেপস তো মই লেফট ক্লিক প্ৰেছ কৰিছো এৰি দিয়া নাই তো মই প্ৰেছ কৰি এৰি দিয়া নাই তো প্ৰেছ কৰি টানি লৈ গৈ আছে মাউসটো টানি লৈ গৈ আছে লাহে লাহে কৰিবা ড্ৰ হৈ যাব এতিয়া মই এৰিছো হৈ গ'ল এৰাৰ পাছত এতিয়া কি হ'ব ইয়াত আমাৰ কি আছে শ্যাডো আছে তো এতিয়া মই কি কৰিম মই শ্যাডো লগাম আমাৰ এতিয়া কি হ'ল ইয়াত কথা এটা আছে যে ফৰমেট অপচনটো তেতিয়ালৈকে নোলায় যেতিয়ালৈকে শেপসটো সিলেক্ট নাথাকিব তো সিলেক্ট কৰিলো এটো ফৰমেট অপচন এটো ফৰমেট আমাৰ অপচনটো ওলাইছে হৈ গ'ল এতিয়া মই কি কৰিম ফৰমেটত আমাৰ কি থাকিব এটো শ্যাডো ইফেক্টটো লগাব পৰা অপচনটো থাকিব এটো মই এটো কি কৰিছো শ্যাডো ইফেক্ট লগাইছো হৈ গ'ল যি ধৰণৰ লেসনত আছে হেতু হিচাপত লগাইছো ইয়াত ডিফাৰেন্ট টাইপত আছে শ্যাডোটো যেনেকৈ লাগে মই এটো লগাব পাৰিম এটো লেসনত থকা দৰে মই এটো লগাই দিছো হৈ গ'ল এতিয়া মই এটো কি কৰিম ভিতৰত আখৰ লিখিবলৈ কাৰণে টেক্সট লিখিবৰ কাৰণে ৰাইট ক্লিক কৰিম ৰাইট ক্লিক এটো মই কি কৰিম এড টেক্সট এডিডি এড টেক্সট আছে না ইয়াতে এড টেক্সট কৰিম তে মই এটো কি কৰিম লিখিম তে মই এটো লিখিম তে মই এটা কি কৰিম এটো মই লিখিবলৈ হলে কি কৰিম ক্যাপ লক ওপেন কৰি ললে হ'ব ডাইৰেক্ট লিখিলেও হ'ব শিফট প্ৰেছ কৰি লিখিলেও হ'ব এতিয়া মোৰ কি হ'ল টেক্সটটো লিখি কমপ্লিট হ'ল মই এটো সিলেক্ট কৰিছো সিলেক্ট কৰি পেলাই এটো মই কি কৰিছো সাইজ মোৰ 26 আছে 26 এটো বোল্ড কৰিলো টেক্সট মই মাজলৈ লৈ এটো আমাৰ মিলি আছে ধৰিব পাৰিছে চাগে হৈ গ'ল এতিয়া মই কি কৰিম এটো এই টেক্সটখিনি লিখিম মোৰ টেক্সটখিনি কি হ'ল লিখি কমপ্লিট হ'ল হ'ব এতিয়া মোৰ কি আছে সাইজটো মোৰ দে অলপ বাঢ়ি আছে ইয়াত মোৰ দে সাইজ আছে মই যদি সিলেক্ট কৰিছো এতিয়া মোৰ কি আছে ইয়াৰ লকে 18 আছে বাকিখিনি এখিনি কি আছে আমাৰ এখিনি মোৰ কি আছে 16 আছে তোমাৰ নে কি কৰিম ইয়াৰ লকে 18 আছে এটো আমাৰ কি